ডিব্রুগড়ত বানৰ একে অৱস্থা। ডিব্ৰুগড় আৰক্ষী চাউনি আৰু 171 নং চি আৰ পি এফ শিবিৰ পানীত এতিয়া বুৰ গৈছে। বাসগৃহত এককাল পৰ্যন্ত পানী, কৰ্তন কৰিছে বিদ্যুৎ সংযোগ। নিজৰ চৰকাৰী বাসগৃহ এৰি হোটেল তথা নিৰাপদ স্থানলৈ স্থানান্তৰ কৰিছে সকলোৱে। অনিষ্ট হৈছে ঘৰৰ আচবাব তথা সকলো সা সামগ্ৰী। শতাধিক যান বাহন বুৰ গৈছে এতিয়া পানীত। ৰাজপথৰ লগতে চৰকাৰী বেচৰকাৰী কাৰ্যালয় শিক্ষানুষ্ঠানসমূহতো ভৰি পৰিছে কৃত্ৰিম পানীৰে। ৰাজ্যখনৰ প্ৰথমখন পৌৰসভা শেহতীয়াকৈ পৌৰ নিগমলৈ উন্নীত হল যদিও কৃত্ৰিম বানৰ জ্বলন্ত সমস্যা সমাধান নহল। 22টাকৈ ৱাৰ্ড এতিয়া পানীৰ তলত বুৰ গৈছে। আনহাতে ডিব্ৰুগড়ৰ কৃত্ৰিম বানৰ বাবে বৰষুণক জগৰীয়া কৰিছে বিধায়ক প্ৰশান্ত ফুকনে। বৰষুণৰ পৰিমাণৰ হিচাপ দি কলে চাওক বৰষুণ কিমান হৈছে। লগতে ৰাইজে নলাত আৱৰ্জনা পেলোৱা দিশটো আঙুলিয়াই সমষ্টিটোৰ চাৰিবাৰৰ বিধায়কগৰাকীয়ে প্ৰশান্ত ফুকনে তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে যে মই নহয় হিটলাৰ, আহিলেও নলাত আৱৰ্জনা পেলোৱা ৰুধিব নোৱাৰে। মই বিধায়ক হৈ জাবৰ পেলোৱা চাই থাকিব পাৰিম জানো। লগতে চহৰৰ মুখ্য নলা ডিব্ৰুগড় টাউন প্ৰটেকশ্যন ড্ৰেইনৰ চহৰৰ অংশ অবৈধ দখলৰ কথাও কলে বিধায়কগৰাকীয়ে। লগতে বিধায়ক হিচাপে এই কৃত্ৰিম বানপানীৰ দুখ স্বীকাৰ কৰি আমাৰো বহু কাম কৰোঁতে ৰৈ গৈছে, বাকী আছে বুলি ভুল হৈছে বুলি উল্লেখ কৰে। ইফালে একেদিনাই শনিবাৰে দেখা গ'ল কল ৰোডৰ ডি টি পি ড্ৰেইনত এজনৰ স্কুটিৰ সৈতে সামগ্ৰী লৈ নলাত পৰা। লোকজনৰ প্ৰাণৰক্ষা পৰিল যদিও সকলো সা সামগ্ৰী নলাত উটি যায়। ৰিজাৰ্ভত পানী আজি ৰাতিৰ ভিতৰত সোমাই গৈছে আৰু সেইকাৰণে এতিয়া তুলি টোপোলা লৈ পিনে আমি হোটেললৈ যাবলৈ ওলাইছোঁ। আগতে পাইছোঁ, পায়ে আছোঁ। আজি আপোনাৰ 2013 চনৰ পৰা যেতিয়া বানপানী হৈ আছে সমস্যাত পৰি আছোঁ। আছোঁ, ল'ৰা স্কুললৈ পঠিয়াইছোঁ, ৰাতিপুৱা বুকুচা কৰি লৈ গৈছোঁ। তো এতিয়া আকৌ ৰিচিভ কৰিব লাগে, সময় মিলাই পিনে ওলাই আহিছোঁ। এতিয়া হোটেলত থাকিম, নাৱলৈ অহা যোৱা কৰি আছোঁ। একে অৱস্থা, মানুহ নাই এটা ভিতৰত, সব মানুহ কালি পৰহিৰ পৰা গৈ আছে, আমি আজি ওলাই আহিছোঁ। খোৱা বোৱাটো তেনেকৈ পানীৰ মাজতে, খোৱা পানীটো বৰ্তমানলৈকে আছিলে, যোৱা পৰহিদিনাখনলৈকে ধুনীয়াকৈ আছিলে, তাৰপাছতো ইলেক্ট্ৰিক কাটি দিছে, কাটি দিছে পৰহিদিনা কাটি দিছে, নাই তো নোহোৱা কাৰণে এতিয়া সমস্যাত পৰিলোঁ কাৰণে ওলাই গুচি আহিছোঁ। আৰু কালিলৈকে ষ্টকত ৰখাটো হৈ গ'ল, এতিয়া নাই, ওলাই আহিছোঁ। হয়, কাৰেণ্টটো নাই, পানীটো অভাৱ হ'বই, দমকলৰটো ইমান এতিয়া আপোনাৰ দূৰত থাকে, ধৰক পানী উঠাব নোৱাৰি চিটুৱেশ্যন তেনেকুৱা হয়। অনিষ্টটো হ'বই, বাচন আপোনাৰ এইবিলাক যিবিলাক ফাৰ্নিচাৰ চাৰ্নিচাৰ আছে সেইবিলাকতো যিমানখিনি পাৰিছোঁ ওপৰত উঠাইছোঁ, আৰু যিখিনি নোৱাৰিছোঁ সেইখিনিতো তেনেকেই আছে ধৰক। অসম আদিত্য, ডিব্ৰুগড়।